নমস্কার দর্শক বন্ধু, সাহিত্য এখনার নতুন খণ্ডলে আপনার স্বাগতম জানাইছো। বিশেষ কিছু অসুবিধার কারণে আমার অনুষ্ঠান ধারাবাহিকভাবে প্রসারিত হব নোৱাৰাৰ কারণে আমি দুঃখিত। আমি আকৌ উভতি আহিছো আমার সাহিত্য জগতলে, আর আমার এই সাহিত্যিক যাত্রা অবিরলভাবে অনাগত কালতো গতি করে থাকিব। আজি আমার অতিথি ডক্টর নয়নমণি মেধি, ইষ্টার্ন কার্বিঅনং কলেজের তেখেতে অসমীয়া বিষয়ের অসমীয়া বিভাগের মুরব্বী অধ্যাপক। তেখেত এজন ভাল লেখক, আর তেখেতর ইতিমধ্যে বহুত কিছু পুথি প্রকাশিত আর পাঠক সমাজত সমর্থিত। ভালপোৱাৰ ভাইরাস তার মাজত অন্যতম। প্রগতিশীল কাব্য চর্চার কারণে তেখেতক 2006 চনত অমূল্য কুমার বৰুৱা বঁটাও আগবঢ়োৱা হয়েছিল। স্যার, আপনার এই প্রবন্ধে স্বাগত জানাইছো। স্যার, আমি আজি আমার আলাপর মাজত সোমোৱাৰ আগতে যদি মই আপনার কওঁ কি আপুনি এটা কবিতা, মই যদি কওঁ আপনার ভালপোৱাৰ ভাইরাস নামৰ কবিতা পৰা যদি আৰম্ভণি কৰে, তেনেহলে পৰিৱেশটো এটা কবিতাময় হৈ পৰিব নে? নিশ্চয় নিশ্চয়। আপনার প্রথমতে মই কাকন চেণ্টৰ এই অনুষ্ঠানটোত অংশগ্রহণ কৰিবলৈ ভাল পাইছো, আর আপনার অনুরোধ রক্ষা করি ভালপোৱাৰ ভাইরাস এই কবিতাটো মই পঢ়িব বিচাৰিছো। ভালপোৱাৰ ভাইরাস, ভালপোৱাৰ ভাইরাস এটা সোমাইছে হৃদয়ের কম্পিউটার, আর উমায়ে টস নস করেছে মোৰ গোপন ফাইলপত্র। স্মৃতির মাউস ক্লিক করি করি মই বিচাৰি ফুৰিছো এই অহা দিনবোৰ, মোৰ শৈশৱ, মোৰ কৈশোর। আছিল নেকি কোনোবা, আছিল নেকি কোনোবা যাক মই ভাল পাইছিলো সংগোপনে? কোনো সঁহাৰি নাই, কোনো সঁহাৰি নাই, হেৰাই গৈছে সকলো ফাইল। মনিটৰ স্ক্ৰীণত কেৱল ভাহি আছে এখন ধুনীয়া মুখ, এইখন মুখ মই চিনি পাওঁ, সদায় লগ পাই থাকোঁ ইণ্টাৰনেটত। ভালপোৱাৰ ভাইৰাছ এটা হৈ তুমি আহি সোমাইছাহি মোৰ হৃদয়ত আৰু টচ নচ কৰি দিছা মোক। তোমাক ডিলিট কৰিবলৈ অৰ্থাৎ মচি পেলাবলৈ অথবা বাধা দিবলৈ তোমাৰ অবাধ গতি মই বিচাৰি পোৱা নাই কোনো এণ্টিভাইৰাছ। এইটোৱে মোৰ কবিতা। স্যার, আপনার এই পুথির আন একটি কবিতা আমার মনে আছে, কিছু দিলা কিছু নিলা প্রেম প্রেম খেলা খেলা। স্যার, প্রত্যেক সাহিত্যিকে নিজের রচনার মূল নিজের জীবনের অভিজ্ঞতার সমাবেশ করে প্রেমক ইমান ধুনিয়াকে ইমান সরু সরু শব্দরে আর উপমানে সজায় কোৱাৰ কাৰণে আপুনি নেভাবেনে লেখকক নিজে এটা প্ৰেমিক হ'ব লাগে? প্ৰতিজন মানুহে প্ৰেমিক হ'ব লাগে, লেখকে নহয় প্ৰতিজন মানুহে প্ৰেমিক হ'ব লাগে। প্ৰেম মানুহৰ চিৰন্তন অনুভূতি, প্ৰত্যেক মানুহৰ অন্তৰত থাকিব লাগে। সেই চিৰন্তন অনুভূতিকে কেতিয়াবা লিখিছোঁ সৰু সৰু শব্দৰ মাজেৰে। আপুনি যিটো কথা কৈছে, কিছু দিলা কিছু নিলা প্ৰেম প্ৰেম খেলা, দিয়া নিয়া এইবিলাকৰ মাজতে জীৱন। হয় স্যার, কবিতা প্রেম আর সাহিত্যর মাজের সম্পর্ক কথা তো আমি সবে জানো। স্যার, আজি আমার কথোপকথনের বিষয়টি হল সাহিত্য আর রাজনীতি। সাহিত্য আর রাজনীতি কি পৃথক বিষয় চাব গেলে, কি পৃথক বিষয়, তার মাজে কি সমন্বয় আছে? এইটো খুব সুন্দর কথা কৈছে আপনি। সাহিত্য আর রাজনীতি দুটা বেলেগ বেলেগ বস্তু, আপাত দৃষ্টি বেলেগ বেলেগ বস্তু, সাহিত্য বেলেগ রাজনীতি বেলেগ। আসলতে মানুষের মানে মানুষের মনের যে চিরন্তন অনুভূতি সেয়া ভাষার মাধ্যমে প্রকাশ পালে সাহিত্য। আর মানুষ এজনের বা সাহিত্যিক এজনের ভাব অনুভূতি আশা আকাঙ্ক্ষা জীবনের হর্ষ বিষাদ এইবিলাক যেটা সামাজিক এটা পটভূমিত এটা সার্বজনীন রূপ যেটা প্রকাশ হয় সেয়া হল পরে সাহিত্য। কিন্তু রাজনীতি বোলা বিষয়টি অকমান যেন সাহিত্য এনেকুৱা লাগে যেন সাহিত্যতকৈ যেন অকণমান বেলেগ। আচলতে গ্ৰীক শব্দ পলিচ, যাৰ অৰ্থ হৈছে
সিটি স্টেট রাষ্ট্র, সেই রাষ্ট্রৰ ধাৰণা এটাৰ পৰাই, রাষ্ট্র পরিচালনার ধারণা এটাৰ পৰাই রাজনীতি জন্ম হৈছে, বিকাশ হৈছে। গতিকে আমি রাজনীতি বুলি ক'লে আমি বুঝিম যে রাষ্ট্র পরিচালনার যিটো পদ্ধতি, যিটো নীতি, সেই রাজনীতি। এটা আপুনি যিটো কথা সুধিছে যে সাহিত্য আৰু ৰাজনীতিৰ মাজৰ সম্বন্ধটো কি, সম্বন্ধটো এইটোৱে যে সাহিত্যৰ যি ধৰণে পটভূমি হ'ল সমাজ, মানুহে সমাজ পাতি বসবাস কৰে, সমাজত বিচ্ছিন্ন হৈ কোনো মানুহ থাকিব নোৱাৰে। এনেই আমি কওঁ যে মানুহ সামাজিক জীৱ, কিন্তু গ্ৰীক দাৰ্শনিক এৰিষ্টটলে এষাৰ খুব সুন্দৰ কথা কৈছিল, মেন ইজ বাই নেচাৰ এ পলিটিকেল এনিমেল, ৰাজনৈতিক প্ৰাণী, মানুহ ৰাজনৈতিক প্ৰাণী। গতিকে ৰাজনৈতিক প্ৰাণী হিচাপে মানুহে কি কৰিব, কি কৰিছে, মানুহে ৰাজনৈতিক প্ৰাণী হিচাপে সমাজত যেতিয়া বসবাস কৰিছে, কোনো মানুহ ৰাজনীতিৰ পৰা বিচ্ছিন্ন নহয়। প্ৰত্যেক মানুহে ৰাজনীতিৰ লগত আমি জনাকে বা নজনাকে সাঙোৰ খাই আছোঁ। আৰু আধুনিক যুগত, আধুনিক যুগত ৰাজনীতিৰ লগত মানুহৰ যিটো সম্বন্ধ, সেইটো বাঢ়িছে বহু বেছি পৰিমাণে। আনকি মানুহৰ ভাগ্য, টমাছ মান বুলি এজন লেখকে কৈছে যে আধুনিক কালত মানুহৰ ভাগ্য নিয়ন্ত্ৰণ কৰিছে ৰাজনীতি। গতিকে সাহিত্য যিটো সমাজ প্ৰতিফলিত কৰে, সাহিত্য সমাজৰ দাপোন বুলি কোৱা হয়, গতিকে সেই সমাজখন প্ৰতিফলিত কৰিবলৈ যাওঁতে লেখকে জ্ঞাতেই হওক বা অজ্ঞাতেই হওক, সেই সমাজখনত চলি থকা ৰাজনীতি, সমাজখনে নিয়ন্ত্ৰণ কৰি থকা মানুহৰ ৰাজনৈতিক ভাগ্য, এই গোটেই কথাবোৰ সাহিত্যৰ মাজত তুলি আছে। গতিকে সেইকাৰণে সাহিত্য আৰু ৰাজনীতি যদিও বেলেগ বেলেগ বস্তু, আচলতে সাহিত্য আৰু ৰাজনীতি ক'ৰবাত এক হৈ গৈছে, একাকাৰ হৈ গৈছে। এইমাত্ৰ ছাৰ আপুনি টমাছ মানৰ নাম উল্লেখ কৰিলে, তেখেতৰ মই ভাবোঁ দ্য মেজিক মাউণ্টেইন হয় বৰ বিখ্যাত কিতাপ, তাত কিন্তু বৰ আদৰ্শবাদ মানুহৰ এটা কল্পনা কৰা হৈছে তাত। হয়, এইধৰণৰ যদি আমি কিছুমান পুথিৰ নাম লওঁ আৰু, ধৰক উটোপিয়া, উটোপিয়া এইটো এটা ৰাজনীতি চিন্তাধাৰা ক'ব গ'লে তাৰ ওপৰত কাল্পনিক এটা বিচাৰধাৰা আছে। আমি আমাৰ হিন্দীতে এই এনেতো মানে অসমীয়াত এই শব্দৰ একো প্ৰতি শব্দ নাই মই ভাবোঁ মতে, হয় কিন্তু হিন্দী, হিন্দীতে আমি উটোপিয়াক ৰাম ৰাজ্য কওঁ, এনে মানে এটা সাংকেতিক উপাধি আছে, কল্প ৰাজ্য বেছি মানে বেছি কোৱা হয়। এতিয়া এই মুহূৰ্ততে যেতিয়া আপুনি ৰাজনীতি আৰু সাহিত্যৰ এই সম্বন্ধ যে দেখালে, হয় এটা কিছুমান চাৰি মোৰ মানে এতিয়া কিতাপৰ কিছুমান লাইন মোৰ মনত পৰিছে, হয় ইট ৱাজ দ্য বেষ্ট অফ টাইম, ইট ৱাজ দ্য ৱৰ্ষ অফ টাইমছ, it was the age of wisdom, it was the age of foolishness, it was the epoch of incredulity, it was the epoch of fairness, it was the season, it was the season of spring and it was the season of dark. ei haribon mon porisena sir, tail of two cities, ei theory of two cities salty ke chapoy charles digane likhe thajo hoy, ei france bidrohor homoyer france আৰু ব্ৰিটেইনৰ অৱস্থা, তাৰ শাসক বৰ্গ আৰু শোষিত বৰ্গৰ যি অৱস্থা আছিলে, এই দৰিদ্ৰতা তাৰ প্ৰতিফলত যি হ'ল সমাজত যি আহিলে, প্ৰত্যেক আন্দোলনে কিছু না কিছু ভাল দিশো আনে, কিছু বেয়া দিশো আনে। টেইল অফ টু চিটিত কিছুমান ঘটনা ইমান বিভৎসৰূপে দেখুওৱা হৈছে, মানে আন্দোলন লৈ কেনে, তাৰপিছত মানে কিবা এটা আন্দোলনৰ কথা ভাবিলে মানে সিহঁত নাহে। আমাৰ অসমীয়া সাহিত্যত এই ধৰণৰ কিবা লেখা মেলা হৈছেনে? যদি হৈছে তেনেহ'লে অসমৰ ৰাজনৈতিক পৰিৱেশক কিমান ধুনীয়াকৈ প্ৰতিফলিত কৰিব পাৰিছে? আচলতে ৰাজনীতিক কেন্দ্ৰ কৰি মই আগতে কৈছোঁ যে ৰাজনীতিক বিচ্ছিন্ন কৰি আধুনিক সমাজ গঢ়ি থাকিব নোৱাৰে, গঢ়িব নোৱাৰে। সেই সমাজক প্ৰতিফলিত কৰিব যাওঁতে জ্ঞাতেই হওক বা লেখকে জ্ঞাতেই হওক বা অজ্ঞাতেই হওক ৰাজনীতিক সাহিত্যৰ মাজলৈ আনিছে। এতিয়া অসমীয়া সাহিত্যৰ কথা যেতিয়া আপুনি সুধিছে, এইটো কথা ক'ব লাগিব যে আমাৰ অসমীয়া সাহিত্যত বিশেষকৈ ৰোমেণ্টিক যুগ পাৰ হোৱাৰ পিছত, মানে দ্বিতীয় বিশ্বযুদ্ধৰ পৰৱৰ্তী সময়ৰ পৰা ৰাজনীতিৰ অনুপ্ৰৱেশটো সাহিত্যৰ মাজত খুব বেছি মানে স্পষ্ট হৈ পৰিছে, আৰু লেখকসকল তেতিয়া বেছিকৈ ৰাজনৈতিক সচেতন হৈ সাহিত্য চৰ্চা কৰিবলৈ আগবাঢ়িছে। কবিতাত পৰিছে তেওঁ অমূল্য বৰুৱা, ভৱানন্দ দত্তৰ পৰা আৰম্ভ কৰি, হেম বৰুৱাৰ পৰা আৰম্ভ কৰি, যিটো কবিতাৰ যিটো নতুন ধাৰা আৰম্ভ কৰি, তাত বহুখিনি কবিতাত ৰাজনৈতিক চিন্তা চেতনা আহিছে, বিশেষকৈ সাম্য প্ৰতিষ্ঠা কৰাৰ চিন্তা। গল্পত আহিছে, গল্পত আহোঁতে খুব সুন্দৰকৈ ভাৰতৰ স্বাধীনতা আন্দোলন আহিছে,
তারপিছতে সাম্য প্রতিষ্ঠা করার চিন্তা আছে আর এই যে নারী মুক্তির চেতনা, নারী মুক্তির চেতনা আছে, একটু রাজনৈতিক চেতনা আছে, নারী মুক্তির চেতনা সেইটো আছে। উপন্যাসত বিশেষভাৱে গুৰুত্বপূৰ্ণ এইটো কাৰণে যে উপন্যাসত এটা সামগ্ৰিক জীৱন, আমি সমাজৰ এখন বহল প্ৰেক্ষাপট, বহল ছবি এখন আমি উপন্যাসত, সেইটো উপন্যাসৰ বিচাৰ কৰিব খুব ভাল সুন্দৰ। উপন্যাসত আহিছে ৰাজনৈতিক আপোনাৰ যেতিয়া ভাৰত স্বাধীনতা আন্দোলন আৰম্ভ হৈছে, মানে গান্ধীৰ নেতৃত্বত যেতিয়া পৰা আৰম্ভ আন্দোলন যেতিয়া আৰম্ভ হ'ল 1920 চনৰ অসহযোগ আন্দোলনৰ পৰা 1928 চনত এখন উপন্যাস লিখা হৈছিল দৈৱচন্দ্ৰ দলৰ সাধনা, আৰু সেইখনেই প্ৰথম অসমীয়া উপন্যাস য'ত ৰাজনীতি সোমাইছিল কিছু পৰিমাণে। তাৰ পৰা এনেকৈ আহি ভাৰতবৰ্ষ স্বাধীনতা লাভ কৰাৰ পাছত বা যুদ্ধৰ পাছত অসমীয়া উপন্যাসত ৰাজনীতিয়ে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে। আৰু আপুনি যিটো কথা টেইল অফ টু চিটিজৰ যিটো কথা কৈছিল, তেনেকুৱা ধৰণৰ যুদ্ধৰ প্ৰভাৱ, তেনেকৈ এখন খুব সুন্দৰ এখন অসমীয়া উপন্যাস আছে, সেইখন উপন্যাসক আমি খুব গৌৰৱ কৰোঁ, বীৰেন্দ্ৰ কংগ্ৰেছৰ ইয়াৰিংগম। তো ইয়াৰিংগম উপন্যাসখনে যুদ্ধ বিধ্বস্ত এখন সমাজৰ ছবি আঁকিছে, নতুন চিন্তাধাৰাৰ ছবি আঁকিছে। এইধৰণে সামগ্ৰিকভাৱে আৰু বহু কঠিন কথা আছে, প্ৰসংগক্ৰমে মই কওঁ, এই সামগ্ৰিকভাৱে এই গোটেই কথাখিনি কৰিছে অসমীয়া সাহিত্যত ৰাজনীতিটো খুব সুন্দৰ ৰূপত, বলিষ্ঠ ৰূপত প্ৰকাশ কৰিছে। হয় ছাৰ, আপুনি এইমাত্ৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য ছাৰৰ কথা শুনি মোক মনত পৰিছে ইয়াৰিংগম ইয়াৰিংগম ইয়াৰ কাৰণে তেখেতে কিজানি জ্ঞানপীঠ বঁটাও, জ্ঞানপীঠ নহয় সাহিত্য একাডেমী, সাহিত্য একাডেমী তেখেতক দিয়া হৈছিল। ইয়াৰিংগম ছাৰে নাগা বিদ্ৰোহৰ সময়ত নহয় জানো, এই টাংখুল নাগা টাংখুল, তাৰপিছত মানে এই ধৰক কি বিশ্বযুদ্ধৰ পাছত ভাৰত আজাদ নোহোৱাৰ আগৰে কথা দিলে, হয় হয় নহয় জানো, হয় এই ইয়াৰিংগমে যি ধৰণত এটা অসমীয়া নাগা সমাজক আৰু তাৰ মানে যি ধৰণত তাহাঁতি মানে আগবাঢ়ি আহিছে দেখাইছে, আমাৰ এনেকুৱা কোন ধৰণৰ অসমীয়া উপন্যাস আছে য'ত মানে অসমৰ কিবা এটা ৰাজনীতিক পৰিৱেশক ইমান ধুনীয়াকৈ দেখাইছে এখন অসমীয়া উপন্যাসে? আৰু আচলতে চাওক আপুনি সেই আমি নগাৰসকলৰ যিটো কথা ক'লে অবিভক্ত অসমে আছিল, সেই তাৰ পটভূমিটো মানে এতিয়াৰ নাগালেণ্ড নহয়, এতিয়া মণিপুৰ, এতিয়া মণিপুৰত মানে পটভূমিত লৈ পেলাই আপোনাৰ উপন্যাসখন লিখা হৈছিল। তাৰপিছতে সেইখিনি গোটেইখিনি অসমৰে আছিল। তাৰপিছত অসমৰ বিভিন্ন ধৰণৰ ৰাজনৈতিক ঘটনা হ'ল, অসম আন্দোলন হৈছে, অসম ভাৰতৰ স্বাধীনতা আন্দোলনৰ প্ৰভাৱ পৰিছে, দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত সেইখন দ্বিতীয় বিশ্বযুদ্ধ কেন্দ্ৰ কৰি লিখা আৰু এখন উপন্যাস আছে বিশ্বযুদ্ধ কেন্দ্ৰ কৰি লিখা উপন্যাস ডাৱৰ আৰু নাই, ডুমডুমাক কেন্দ্ৰ কৰি এখন সুন্দৰ উপন্যাস লিখিছে যোগেশ দাসে। তাৰপিছতে আৰু এখন খুব সুন্দৰ উপন্যাস আছে পশুপতি ঘট আৰু ৰঙা ৰঙা তেজ, সেইখনো যুদ্ধৰ প্ৰতিক্ৰিয়া অসমীয়া সমাজত, সেইখনতো লিখিছে। তাৰপৰা এইধৰণে অসমত যিবোৰ যিমানবোৰ ৰাজনৈতিক ঘটনা হৈছে প্ৰায়বোৰ ঘটনাবিলাকো লৈ অসমীয়া ভাষাত উপন্যাস লিখা হৈছে। আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা মই এইখিনিতে কৈ থওঁ যে আমাৰ অসমীয়া লেখকে কিন্তু অসমৰ বাহিৰৰ পটভূমি ৰাজনৈতিক পটভূমিক লৈ উপন্যাস লিখিছে। উদাহৰণ হিচাপে দীপক কুমাৰ বৰকাগতীয়ে মিজু বিদ্ৰোহক লৈ এখন উপন্যাস লিখিছে দিগদন বুলি, মামণি ৰয়চম গোস্বামীয়ে দিল্লীৰ যিটো 1984 চনত শিখসকলৰ ওপৰত যিটো আক্ৰমণ হৈছিল সেইটোবিলাক খুব সুন্দৰ উপন্যাস লিখিছে, তেজ আৰু ধুনীয়া প্ৰস্তাৱ বুলি। এইধৰণে অসমীয়া উপন্যাসৰ ধাৰাটো কিন্তু চহকী হৈছে। হয় ছাৰ, ৰাজনীতি আৰু সাহিত্য, হয় যেনে আপুনি ক'লে সাহিত্য সমাজৰ দাপোন, হয় সেইকাৰণে আমি ৰাজনীতি আৰু সাহিত্যক এৰি কিনে চলিব নোৱাৰোঁ। হয় কিছুমান সাহিত্য আছে ছাৰ যোন আমাৰ জীৱনত বৰ প্ৰভাৱ পেলায়। এতিয়া ৰাজনীতিক উপন্যাসৰ কথা যেতিয়া আমি কওঁ, পলিটিকেল নহয় পলিটিকেল, এইটো এটা ৱেষ্টৰ কনচেপ্ট। হয় হয়, আমি যদি পলিটিকেল নভেল বা ৰাজনীতিক উপন্যাসৰ যদি কথা ভাবোঁ, আমি বিশ্ব সাহিত্যৰ ওপৰতেহে প্ৰায় অলপ বেছি নিৰ্ভৰ কৰিব লাগিব। মোক মনত আছে মই প্ৰথমবাৰ যেতিয়া জৰ্জ অৰৱেলৰ 1984 চন, মানে ইমান ভয়াৱহ এটা সমাজৰ কল্পনা কৰিছে, এইটো আচলতে মই অলপ আগতে কি কয় ইউটোপিয়াৰ আমি কথা ডাইষ্টোপিয়া কোৱা হয় এই ধৰণৰ উপন্যাস, য'ত মানে এটা এনেকুৱা সমাজ ব্যৱস্থাৰ কল্পনা কৰিছে য'ত আপুনি ভাবাৰ ওপৰতে মানে বন্ধ হয়। তাত কিছুমান শব্দ যেনেকৈ বিগ ব্ৰাদাৰ, ডাবল থিংক, থাৰ্ড ক্ৰাইম, মানে এই কনচেপ্টকেইটা অৰৱেলিয়ান কনচেপ্ট হিচাপে মানে আজিকালি জনাজাত মানে প্ৰচলিত হৈছে। হয়, বিগ ব্ৰাদাৰ্ছ মানে আপোনাৰ ওপৰতে চকু ৰখা কিছুমান সংস্থা বা আপুনি য'তো যায় আপোনাৰ ওপৰতে চকু ৰাখিছে,
তার ডাবল থিং মানে আপনি মনত ভাবিছে বেলে কথা বাইরে দেখাইছে বেলে কথা মানে জর্জ অরওয়েলে এনেকা কল্পনা এটা এনেকা সমাজ বা এনেকা সোসাইটি এনেকা পলিটিক্যাল সিস্টেমৰ কল্পনা কৰিছে যত মানে আপনি ভাবিবৰ কাৰণেও আপোনাৰ সুবিধা নাই থট ক্রাইম যদি আপনি কিবা এটা ভাবে নিজৰ মনৰ কথা এই যেখানে এই উপন্যাসটো মেইন আছে তেখেতে নিজৰ কথা যেহেতু মানে আন কাকো ক'ব নোৱাৰে গাড়ীত লিখিব শুরু কৰিলে যেতিয়া কথাটো গম পালে মানে গভর্নমেন্টে বা যোন রানিং এক্সিস্টেন্স এই গভর্নমেন্ট আছে তাহাতে তাক ধরলে তার উপরে শাস্তি দিয়া হল এই ধরনের যে একদম একটা বিভস্ত যে কল্পনা আছে এই রাজনৈতিক হয় কেন রাজনীতি বা সমাজত যে করব বা এটা শব্দতে যদি মই কব বিচার ডাইস্টোপিয়ান থট এই ধরনের ভাব চিন্তা থাকা অসমে আছে উপন্যাস যেটো আপুনি কথা ক'লে পলিটিকেল নভেলৰ যিটো কথা ক'লে আচলতে এই পলিটিকেল নভেলৰ কনচেপ্টটো মানে অসমীয়া সাহিত্যতেই নহয় ভাৰতীয় সাহিত্যৰ কাৰণেও এইটো এটা নতুন কনচেপ্ট পশ্চিমৰ পৰা আহিছে সেই কনচেপ্টটো আচলতে যিখিনি ৰাজনীতিত যিখিনি উপন্যাসত ৰাজনীতিয়ে এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব চৰিত্ৰসমূহে ৰাজনীতিৰ দ্বাৰা পৰিচালিত হ'ব তেওঁলোকে এটা তেওঁলোকৰ জীৱনক ৰাজনীতিয়ে পৰিচালনা কৰিব আৰু সৰ্বত্ৰ উপন্যাসৰ আৰম্ভণি বা শেষলৈকে ৰাজনীতিৰ ব্যাপক প্ৰভাৱ থাকিব সেই তেনেকুৱা ধৰণৰ উপন্যাসক মানে পাশ্চাত্য পলিটিকেল নভেল বুলি কোৱা হৈছে আৰু বহুখিনি কথা আসংখ্যা আছে সেই ৰাজনৈতিক ধ্যান ধাৰণাক লৈ অসমীয়া ভাষাত উপন্যাস লিখা হৈছে কিন্তু কম খুব কম তেনেকুৱা উপন্যাস হৈছে ৰাজনীতি কেন্দ্ৰ কৰি আপুনি যিটো কথা কৈছে যে মানে উপন্যাসিকে এজনৰ কামটো হ'ল যে সমসাময়িক যি ৰাজনীতি হৈছে বা সেই ৰাজনীতিৰ ফলটো কেনেকুৱা হ'ব বা আমি কোন পথে গৈ আছোঁ দেশৰ জনগণক সেই ৰাজনীতি কি পথ কোন কোনফালে লৈ যাব এই গোটেই কথাখিনি উপন্যাসৰ যোগেদি প্ৰতিফলিত কৰাৰ যিটো কথা জৰ্জ ৱেলৰ 1984ৰ নিচিনা ঠিক তেনেকুৱা আমি সাদৃশ্য থকা উপন্যাস হয়তো নাপাম কিন্তু এনে বহু উপন্যাস আছে যিবিলাকে আমাক ভৱিষ্যৎ সম্পৰ্কে সকি আহিছে এতিয়া মই এখন উপন্যাসৰ কথা কওঁ ৰীতা চৌধুৰীৰ এখন উপন্যাস ৰীতা চৌধুৰী এতিয়া বেছি বেছি জনপ্ৰিয় হৈছে তেওঁৰ মাকামাটি উপন্যাসৰ কাৰণে মই তেওঁ প্ৰথম উপন্যাসখনৰ কথা কওঁ তেওঁ প্ৰথম উপন্যাসখন 1981 চনত প্ৰকাশ হৈছিল অবিৰত যাত্ৰা ৰীতা চৌধুৰীক আমি জানোতে অসম আন্দোলনৰ এগৰাকী নিজেই সক্ৰিয় কৰ্মী আছিল আৰু সেই সক্ৰিয় কৰ্মীগৰাকীয়ে অসম আন্দোলন জাষ্ট আৰম্ভ হৈছিল সেই সময়তে তেওঁ উপন্যাসখন লিখিলে অবিৰত যাত্ৰা উপন্যাসখন সৰু উপন্যাস কিন্তু তাৰ গুৰুত্বপূৰ্ণ কথাটো হ'ল সেই উপন্যাসখনত কেইটামান ইংগিত আছে অসম আন্দোলন সম্পৰ্কে এটা কথা মন কৰিব যে অসম আন্দোলন তেতিয়া মাত্ৰ আৰম্ভ হৈছিল প্ৰথম ইংগিতটো হৈছিল যে এনেকুৱা আন্দোলনৰ ফলশ্ৰুতিৰূপে এটা উগ্ৰপন্থী সংগঠনৰ জন্ম হ'ব পাৰে আজি আলফাৰ যদি আমি ইতিহাস চাওঁ সেইটো পাম গতিকে তাত কিন্তু সেই ইংগিতটো আছে অবিৰত যাত্ৰাত আছে আৰু 2 নম্বৰ কথা হৈছে যে অসম আন্দোলনৰ নেতৃত্বৰ মানে যিটো তেওঁলোকৰ যিটো ফণ্ডাম সেই কথাখিনিৰ তেওঁলোকৰ যিটো অৰ্থলিপ্সা এই ধৰণৰ এটা ইংগিত উপন্যাসখনত আছে গতিকে এইবিলাক দিশৰ পৰা উপন্যাসখন গুৰুত্বপূৰ্ণ হয় ছাৰ এই সাহিত্যৰ ওপৰতে ৰাজনীতিকৰ পূৰা প্ৰভাৱ আছে ৰাজনীতিকক সাহিত্যই কি ধৰণে প্ৰভাৱিত কৰিছে এই আমাৰ আলোচনাৰ মাজত আহিব এইখিনিতে আমাক ল'ব লাগে এটা বিৰতি বিৰতিৰ পিছত আমি